নমস্কাৰ বন্ধু, এই টৰ্চ লাইটটো বেয়া হ'লে কেনেকৈ বনাব লাগে, লগতে চকেট কেনেকৈ সংযোগ কৰিব পাৰোঁ এই বিষয়ে আজি শিকিম। প্ৰিয় বন্ধু, যদি এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো ক্লিক কৰিবলৈ একেবাৰে নাপাহৰে। প্ৰথমতে স্ক্ৰুড্ৰাইভাৰেৰে নটবোৰ কৰিব লাগিব আৰু ভিতৰত থকা আইচি, বেটাৰী, চুইচ সকলোবোৰ আমি আঁতৰাব লাগিব। আৰু চকেটটো আমি ওপৰত এনেকৈ লগাব লাগিব। প্ৰথমতে লগাবলৈ হ'লে যোগ কৰিব লাগিব আৰু যোগ কৰাৰ পিছত আমি জোখা বস্তুৰে আমি কাটিব লাগিব। বন্ধু, এইটো কাটোতে অলপমান টাইম লাগিব। কাটি হোৱাৰ পিছত দুটা চকেটটো সংস্থাপন কৰিব লাগিব একেলগে। আৰু ভিতৰত এটা আইচি এটা লাগিব, আইচিটো সংযোগ কৰিব লাগিব আৰু আইচিৰ আউটপুট নেগেটিভ টাৰ্মিনেলৰ 2 কিলোমৰ ৰেজিষ্টৰ এটা লাগিব। আৰু প্ৰথমতে ৰেজিষ্টৰটো চুইচত কানেক্ট কৰিম পজিটিভ ৱাৰত। আৰু বেটেৰী পজিটিভ টাৰ্মিনেল ৱাৰটো চুইচত কানেক্ট কৰিম আৰু সকলোবোৰ নেগেটিভ ৱাৰবোৰ একেলগে কানেক্ট কৰিম। কানেক্ট কৰাৰ পিছত LED পজিটিভ টাৰ্মিনেল ৱাৰটো চুইচত কানেক্ট কৰিম। এই চুইচত ছেপাৰেট টাৰ্মিনেল আছে, ইয়াত কানেক্ট কৰিব লাগিব। আৰু কানেক্ট হোৱাৰ বাবে ভালদৰে চাব লাগে যাতে নেকি শ্বৰ্ট চাৰ্কিট নহয়। আৰু ইয়াত ফুটাব লাগিব যে মেইন সংযোগটো। ইয়াত এনেধৰণে কেঁচিৰে ফুটাব পাৰে আৰু এনেকৈ ৱাৰেৰে আমি মেইন কানেকশ্যনটো কৰিম আৰু পেজকে নিউট্ৰেলকে আমি কানেকশ্যন কৰিম। আৰু কৰাৰ পিছত যাতে নেকি শ্বৰ্ট চাৰ্কিট নহয় এনেকৈ ডাকি দিব লাগে আৰু ওপৰত বেটেৰীটো এনেকৈ থ'ব লাগে।